হেল্ল' এভৰিওৱান, নমস্কাৰ। আপোনালোকক পুনৰবাৰ মই মোৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি মোৰ কাৰণে এটা বিশেষ দিন, সেইকাৰণে মই ৰাতিপুৱা সোনকালে শুই উঠিলোঁ আৰু উঠিয়ে প্ৰথমতে মই মোৰ ঘৰখন চাফা কৰি ল'লোঁ। যিকোনো এটা শুভ কাম কৰাৰ আগতে ঘৰখন যদি চাফা কৰি লোৱা হয় তেতিয়া মনটোও ভাল লাগে আৰু কামটোও শুদ্ধ হয়, নহয় জানো? সেইকাৰণে মই সোনকালে শুই উঠিলোঁ আৰু মই মোৰ ঘৰ দুৱাৰবোৰ সকলোবোৰ চাফ চিকুণ কৰি ল'লোঁ। তাৰপাছতে মই গা ধুলোঁ আৰু গা ধুই লোৱাৰ পাছতে মই কৰিলোঁ মোৰ ৰুমটো চাফাই। এয়া দেখিছেই নহয় মোৰ ৰুম হয়, বেলেগৰ দৰে কোনো হেভি ঘৰ নহয়, হেভি ৰুম নহয়, কিন্তু মোৰ কাৰণে যিমানখিনি হয় সিমানখিনিয়ে পাৰফেক্ট হয়। আৰু এয়া ভগৱানৰ যিমানখিনি ফটো আছে, আৰু এটা কথা মন কৰিছে নহয়, দেখিছে মোৰ ৰুমত ৰাধা কৃষ্ণ আৰু কৃষ্ণৰ ফটো বেছিকৈ আছে, তাৰমানে মই ৰাধা কৃষ্ণৰ ভক্ত হয় আৰু কৃষ্ণ ভগৱানৰো। আৰু সেইকাৰণে মই সকলোবোৰ ফটোবোৰ মুচি ল'লোঁ আৰু এইটো যিটো দেখিছে ন মূৰ্তি ৰাধা কৃষ্ণৰ, মোৰ বাৰ্থডে গিফ্ট হয়, মোক হিয়াই দিছিলে, মোৰ বাৰ্থডে বেষ্ট গিফ্ট হয়। আৰু মই আপোনালোকক দেখুৱাম, চাব হা, মোৰ ৰুমটোৰ চবফালে অকল ৰাধা কৃষ্ণ, এয়া ৰাধা কৃষ্ণ, এয়া ৰাধা কৃষ্ণ, ওপৰত ৰাধা কৃষ্ণ, আৰু এইফালে ছাইডত চাব ৰাধা কৃষ্ণ, ইয়াতো ৰাধা কৃষ্ণ, আৰু এইফালেও আছে, মানে এইফালে এখন টেবুল আছে আৰু এইফালে আছে কৃষ্ণ ভগৱান, আৰু এইফালে এখন টেবুল আছে, টেবুলখনতে আছে মোৰ ৰাধা আৰু কৃষ্ণ। তাৰমানে মই বহুত বেছি ভাল পাওঁ আৰু ৰাধা কৃষ্ণক বহুত বেছি মানো মানে মই, আৰু এইফালেও কৃষ্ণ। আৰু এইটো আমাৰ বাহিৰৰ ৰুম হয়, ইয়াতো চাব পাৰে ৰাধা কৃষ্ণৰে ফটো আছে, আৰু এইফালে কৃষ্ণ ভগৱানৰ আছে, আৰু আনফালে কৃষ্ণ ভগৱানৰ ফেভৰেট মোৰ পং আছে। তাৰপাছতে মই ভাবিছিলোঁ আজি এই বিশেষ দিনটোত মই অকণমান পায়স দিওঁ বুলি, তাৰে যা যোগাৰ কৰিলোঁ। তাৰপাছতে মই ওলাই গ'লোঁ কলপাত ল'বলৈ বুলি ওচৰৰ খুৰীজনী ঘৰলৈ, কিয়নো আমাৰ ঘৰত কলগছ নাই মানে, এইকাৰণে ওচৰৰ খুৰীজনী ঘৰৰ পৰা কলগছ কলপাত আনিলোঁগৈ। আৰু এইকেইদিন ৰ'দটোও বৰ বিৰাট দিছে নহয় জানো, যেনে তেনে আনিছোঁগৈ আৰু। তাৰপাছতে কলপাতবোৰ অলপ মচি মেলি চাফা কৰি ল'লোঁ, যিহেতু গধূলিলৈ সৰু সৰু পোৱালিবোৰক ইয়াতে পায়স দিব লাগিব। তাৰপাছতে আজি গধূলিলৈ যিহেতু জন্মাষ্টমী হয়, সেইকাৰণে মই নামঘৰলৈ বুলি গ'লোঁ, আৰু এয়া নামঘৰত মই মুচিবলৈ বুলি আহিছিলোঁ, মই আহোঁতে অলপ দেৰিয়ে হ'ল, সেইকাৰণে নামঘৰ মুচি কাচি আজৰিয়ে হ'ল সকলোৱে। তাৰপাছতে মই আহি গ'লোঁ ঘৰলৈ, যিহেতু মোৰ পায়সো বনাব আছিলে, সেইকাৰণে মই পায়সখিনি তুলি দিলোঁ আৰু পায়সো হৈ গ'ল। আৰু গধূলিলৈ এয়া মই ধূপ চাকি জ্বলাবলৈ লৈছোঁ, গম পাইছে আৰু আজি কৃষ্ণৰ জন্মাষ্টমী হয় আৰু সেইকাৰণে মোৰ কাৰণে আজি দিনটো বিশেষ দিন হয়। আজি মোৰ কৃষ্ণ বহুত বেছি ফেভৰেট হয়, মই বহুত ভাল পাওঁ, আৰু তেওঁৰ জন্মদিনটো মই নপতাকৈ কেনেকৈ থাকিব পাৰিম, সৰু সুৰাকৈ হ'লেও পাতিবই লাগিব, সেইকাৰণে মই পাতিছোঁ আৰু তাৰে অকণমান পায়স মই সৰু সৰু ল'ৰা ছোৱালীবোৰক খুৱাম বুলি ভাবিছোঁ। এয়া ভগৱানৰ কাৰণে যিটো অৰিহণা মই আগবঢ়াইছিলোঁ, সেইটো মই সৰু সৰু ল'ৰা ছোৱালীকেইটাক দি দিলোঁ, সিহঁতি যাতে কিবা এটা খাব পাৰে। তাৰপাছতে এয়া মই ওলালোঁ নামঘৰলৈ বুলি মেখেলা চাদৰ পিন্ধি, নামঘৰলৈ গ'লে মেখেলা চাদৰ পিন্ধি যাব লাগে হয়নে? আৰু এয়া দেখিছেই নহয় মোৰ আমাৰ ঘৰৰ ওচৰৰে ভণ্টিজনীয়ে বনাইছে লাড্ডু গোপাল। কৃষ্ণ জন্মাষ্টমী দিনাখন লাড্ডু গোপালক জোলালে হেনো ভগৱান শ্ৰীকৃষ্ণৰ কৃপা দৃষ্টি সদায় তেওঁৰ ওপৰত থাকে, আৰু সেইকাৰণে ময়ো অলপ জোলাই ল'লোঁ। তাৰপাছতে মই আহি গ'লোঁ নামঘৰলৈ বুলি, এয়া আমাৰ নামঘৰ, আহি নামঘৰত মই সোমাইছোঁহি।
আৰু এয়া মই আমাৰ নামঘৰৰ বাটচৰাটোত জ্বলাই ললোঁ চাকি। আৰু এইফালে আমাৰ আইমাতৃসকলে বনাই আছে লাড্ডু। লাড্ডু অবিহনেতো জন্মাষ্টমী একেবাৰে আধৰুৱা নহয় জানো। মোৰ আটাইতকৈ বেছি ভাল লাগে এই লাড্ডুটো খাই জন্মাষ্টমীৰ দিনাখন। তাৰপাছতে যিহেতু ৰাতি দেৰি হৈ যায়, 12:00 বাজি যায়, সেইকাৰণে লুচি আৰু পুৰিৰো ব্যৱস্থা কৰা হৈছিলে। সকলোৱে মানে নিজৰ নিজৰ কামত ব্যস্ত হৈছে, সকলোৱে নিজৰ নিজৰ কামবোৰ চম্ভালি লৈছে আৰু আৰু ইয়াৰ পাছতে হ'ব নাম, নামৰ পাছতে হ'ব দিহানাম। আৰু নাম লোৱা হৈ গ'ল, 12:00 হ'ল। আৰু এই 12:00 সময়কণ যে সঁচাকৈ আচৰিত ন, দবা কাহ বাজি উঠাৰ লগে লগে মানে এটা বেলেগেই অনুভৱ হয় মনত। আমাৰ গাঁৱৰ ওচৰৰে সোণালীপাম আদৰ্শ গাঁৱৰ, তেওঁ বহুত ধুনীয়াকৈ দিহানাম গায়। আৰু বাঁহী বজাইছে আমাৰ গাঁৱৰে ভাইটি এটাই। তাৰপাছতে সৰু সৰু ল'ৰা ছোৱালীবোৰক ভোক লগাৰ কাৰণে সিহঁতক লুচি পুৰি খাবলৈ দিয়া হ'ল। আমাৰ গাঁৱৰে ল'ৰা হয়, বহুত ধুনীয়াকৈ গায় সিও দিহানাম।
প্রসাদ মই যে আপোনালোকক কৈছিলো মোৰ ফেভৰেট হয় লাড্ডু বুলি এয়া পাই গলো খাবলৈ। নাম সামৰা হ'ল আজিৰ কাৰণে, ইমানেই আছিলে মোৰ ভিডিঅ'টো। যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সকলোকে জন্মাষ্টমীৰ বহুত বহুত শুভেচ্ছা থাকিল দেৰিকৈ হ'লেও। ধন্যবাদ।